গৈ আছো লাঞ্চত, বহুত দিনৰ পিছত ভিডিঅ' এটা বনাইছো। আমি লাঞ্চ খাব যাওঁ, এতিয়া আমি গৈ আছো সন্ধান ক'ত পাওঁ, ওলাই আহিছো। তো ষ্টাৰ্ট কৰোঁ, গৈ থাকোঁ আৰু। এইফালে ড্ৰাইভাৰ চলাই আছে, আই এম এনজয়িং দ্য ৰাইড। চলো ডিচাং ৰিজৰ্টত আহিছোঁ। এতিয়া অৰ্ডাৰ অলৰেডি দিলোঁ, চাওঁ আমাৰ যে আহিব, মই দেখাই আছোঁ। ৰাইচ আমাৰ খানা আহি গ'ল। প্ৰন আছিলে, আপোনাৰ চিকেন আছিলে, ফ্ৰাইড ৰাইচ আৰু নান অৰ্ডাৰ দিয়া হৈছিলে। তো এইখিনি আহি গ'ল। এতিয়া আমি খাই পেলাই অলপ ৰিভিউ এটা দিওঁ। টেষ্টি হৈ যায়, এইটো টেষ্টি হৈ যায়। পোলাওটো ভাল নালাগে, নানটো ভাল হৈছে। এতিয়া খাওঁ এইখন এথনিক, ইয়াতে থালি পায়। আৰু যদি বেলেগ খাব মন আছে তেনেকৈ ওপৰত যাব লাগিব। খালোঁ ভিডিঅ'টো, এইটো দিচাঙত ফাৰ্ষ্ট। তো কি হ'ল, তলৰ যোনটো গ্ৰাউণ্ড ফ্ল'ৰ সেইটো ভেজ আৰু থালি পায়। আৰু থালি বুলি ক'লে কিন্তু মই বাহিৰৰ চাইনবোৰ্ডত ভেজ লিখা আছিলে। তো ওপৰত আপুনি বেলেগকৈ খাব পাৰে যদি আহে ফাৰ্ষ্ট ফ্ল'ৰত। আৰু তাৰ ওপৰত আছে লজিং চজিং আছে। তো খানাটো দেখালোৱে, নানটো ভাল আছিলে। তাৰপিছত যোনটো ভাৰ্টা আছিলে, ভাৰ্টা আছিলে চিকেন ভাৰ্টা, সেইটো ভালেই আছিলে। আৰু প্ৰনটো ভাল আছিলে, ভেজ পোলাও নহয় চৰি, ফ্ৰাইড ৰাইচ আছিলে, ফ্ৰাইড ৰাইচটো ভাল নালাগিলে খাই। চ' খানাটো অ'কে, নৰ্মেল আৰু, চ' চ' থাকি। আজি মানুহ বহুত ভিৰ আছিলে কাৰণে চাগে হ'ব পাৰে, নৰ্মেলেই আৰু, ইমান বেয়াও নহয় ভাল নহয়, নৰ্মেল আৰু খাব পাৰে। কিন্তু এম্বিয়েঞ্চ এম্বিয়েঞ্চ জেগাটো ধুনীয়া। দিচাঙতটো যোনে গুৱাহাটী বা ওচৰ পাছৰ নগাঁও চগাঁও ক্ৰছ কৰিলেতো দেখে, হাইপ্লেইনো চাব পাৰে, জেগাটো ডাঙৰ, ফুৰিব পাৰিব, আহিব পাৰে আৰু, টাইম স্পেণ্ড কৰিব আহিব পাৰে, বেয়া নহয় খানাটো। কিন্তু এনেকৈ নহয়, একদম মাইণ্ড ব্লোয়িং টাইপ খানা আৰু। কিন্তু খানাটো বেয়া নহয়, মাইণ্ড ব্লোয়িঙো নহয়, অ'কে, আৰামছে খাওঁ, পিঅ এজ কৰোঁ। আৰু হেৰিও পায়, ড্ৰিংক চিংকছো পায় নেকি, আগতে পাইছিলে, এতিয়া মই বহুত বছৰ পিছত আজি আহিছোঁ আকৌ। চ' ৰাতি চাতি খোৱা, পাৰ্টি চাৰ্টি কৰিব পাৰে, সেইটো কৰিব পাৰে। কিন্তু প্ৰপাৰ বাৰ লাইচেঞ্চ আছে, চ' টাইমৰ মতেই চব হ'ব। চ' এয়াই আৰু, বাই বাই, নেক্সট লগ পাম, নতুন ভিডিঅ' নতুন খানা। বৰষুণ দি আছে, বাই বাই। ভাল পালে ছাবস্ক্রাইব কৰিব, নাপালেও ছাবস্ক্রাইব।